सुधीर भाई कैसा है आज इंडिया जीतेगा? डेफिनेटली मुझे पूरी उम्मीद है कि टीम इंडिया बेस्ट परफॉर्म कर रही है हर एक मैच को। आप चाहते हैं कि यहीं पे 3-0 से शिकस्त दे और सीरीज पर कब्जा कर ले। एक बार शंख ऐलान दीजिए। ये शंख नहीं, ये है जंगे ऐलान। टीम इंडिया सबसे महान। সুধীর বিহারের পর আছে বিশ্বের বিভিন্ন প্রান্ত যেটা খেল থাকে আমি এক্সক্লুসিভলি কেবল নিউজ 18 অসম নর্থইস্টে এই মুহূর্তে দেখাইছো। হাউ আর ইউ? গুড মাই, হাউ আর ইউ? I'm very good. Six time world champs. This is, doesn't matter. 5-0. We win 3-2. Australia samarthak, amar India Sudhir. Sudhir Gautam, Sudhir bhai, thank you. Bhai, ene dhorone ami exclusively kebol news 18 Assam Northeast e dekhaisu je bishwo bikhar amar Bharatborkhor je Sachin Tendulkarar bhokto e Sudhir Gautam Suriye etia ei stadiumot probesh korise Australiar supporterar hoite aru ei muhurtor ami dekhalu kebol news 18 Assam Northeast e je ami kene dhorone Sudhir ei stadiumole probesh korise আৰু এয়া বৰ্ষাপাৰা ষ্টেডিয়ামৰ এক উদুলি মুদুলি পৰিৱেশ বিৰাজ কৰিছে। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ যি খেল, এই টীম ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজৰ, আৰু এই খেলখনক লৈ গভীৰ উৎকণ্ঠা। যথেষ্ট সংখ্যক দৰ্শকো ইয়াত ভিৰ কৰিছে। তেখেতসকলে বিভিন্ন প্ৰান্তৰ পৰা আহিছে, শদিয়াৰ পৰা, ধুবুৰীৰ পৰা, আপোনাৰ বৰাক উপত্যকাৰ পৰা, ব্ৰহ্মপুত্ৰ ভেলী, আৰু আপোনাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা দৰ্শকসকল আহিছে। তেওঁলোকে এই খেলখনত ভাৰতবৰ্ষ যেনেধৰণে আপোনাৰ ফাইনেলত বিশ্বকাপৰ পৰাজয় বৰণ কৰিছিলে তাৰ পুতক তুলি আজি বৰ্ষাপাৰাত জয়লাভ কৰক বুলি। আৰু এই মুহূৰ্তত আমি দীঘলীয়া শাৰী দেখুৱাইছোঁ, কেমেৰা পাৰ্চন প্ৰভাস সিঙে দেখুৱাব। প্ৰভাস সিং, আপুনি আৰু আমি এই মুহূৰ্তত লাইনত আছোঁ আৰু এই দীঘলীয়া শাৰী আমি দেখুৱাইছোঁ যে এই এনেধৰণে আপোনাৰ দীঘলীয়া শাৰী। সুধীর ভাই কেসা আছে, ইন্ডিয়া জিতেগা? ডেফিনেটলি মুঝে পুরি উম্মীদ হ্যাঁ টিম ইন্ডিয়া বেস্ট পারফর্ম কর রই হর এক ম্যাচ কো। আপ চাহতে কি ইহি পে 3-0 সে শিকস্ত দে আর সিরিজ পর কব্জা কর লে। এক বার শঙ্খ শঙ্খ ঐলান দিজিয়ে। ইয়ে শঙ্খ নহি, ইয়ে হ্যায় জঙ্গে ঐলান। টিম ইন্ডিয়া সবসে মহান। সুধীর বিহারের পর আছে বিশ্বের বিভিন্ন প্রান্ত যেটা খেল থাকে আমি এক্সক্লুসিভলি কেবল নিউজ 18 অসম নর্থইস্টে এই মুহূর্তে দেখাইছো। হাউ আর ইউ? গুড মাই, হাউ আর ইউ? I'm very good. Six time world champs. This is, doesn't matter. 5-0. We win 3-2. Australia samarthak, amar India Sudhir. Sudhir Gautam, Sudhir bhai, thank you. Bhai, ene dhorone ami exclusively kebol news 18 Assam Northeast e dekhuaisu je bishwo bikhar amar Bharatborkhor je Sachin Tendulkarar bhokto e Sudhir Gautam Suriye etia ei stadiumot probesh korise Australiar supporterar hoite aru ei muhurtor ami dekhuwalu kebol news 18 Assam Northeast e je ami kene dhorone Sudhir ei stadiumole probesh korise। আৰু এয়া বৰ্ষাপাৰা ষ্টেডিয়ামৰ এক উদুলি মুদুলি পৰিৱেশ বিৰাজ কৰিছে। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ যি খেল, এই টীম ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজৰ, আৰু এই খেলখনক লৈ গভীৰ উৎকণ্ঠা। যথেষ্ট সংখ্যক দৰ্শকো ইয়াত ভিৰ কৰিছে। তেখেতসকলে বিভিন্ন প্ৰান্তৰ পৰা আহিছে, শদিয়াৰ পৰা, ধুবুৰীৰ পৰা, আপোনাৰ বৰাক উপত্যকাৰ পৰা, ব্ৰহ্মপুত্ৰ ভেলী, আৰু আপোনাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা দৰ্শকসকল আহিছে। তেওঁলোকে এই খেলখনত ভাৰতবৰ্ষ যেনেধৰণে আপোনাৰ ফাইনেলত বিশ্বকাপৰ পৰাজয় বৰণ কৰিছিলে তাৰ পুতক তুলি আজি বৰ্ষাপাৰাত জয়লাভ কৰক বুলি। আৰু এই মুহূৰ্তত আমি দীঘলীয়া শাৰী দেখুৱাইছোঁ, কেমেৰা পাৰ্চন প্ৰভাস সিঙে দেখুৱাব। প্ৰভাস সিং, আপুনি আৰু আমি এই মুহূৰ্তত লাইনত আছোঁ আৰু এই দীঘলীয়া শাৰী আমি দেখুৱাইছোঁ যে এই এনেধৰণে আপোনাৰ দীঘলীয়া শাৰী।